নিশ্চয়কৈ যিহেতু যি অঞ্জননাথ হত্যাকাণ্ডৰ লগত জড়িত যিটো মোবাইল ফোন আছিল বা যিটো মোবাইল ফোন ব্যৱহাৰ কৰা আছিল গীতেশীয়ে ব্যৱহাৰ কৰিছিল দ্বিতীয়টো মোবাইল ফোন সেই মোবাইল ফোনটো জব্দ কৰা আছে আৰু মোৰ পিছফালে থকা যি ভৰলু নদী আছে ভৰলু যি বাহিনী নৈ আছে সেই বাহিনী নদীত এই স্থানতে আচলতে সেই মোবাইল ফোনটো কিছুমান পূৰ্বে যিহেতু উদ্ধাৰ কৰা হয় আৰু গীতাশ্ৰী ভগ্নী নেহাই প্ৰকাশ কৰা অনুসৰি তেওঁ সেই ফোনটো গ্ৰেপ্তাৰ হোৱাৰ পূৰ্বে অৰ্থাৎ গ্ৰেপ্তাৰ হোৱাৰ এটা দিন পূৰ্বে এই স্থানত 6:30 বজাত আহিছিল আৰু 6:30 বজাত এই স্থানতেই দলিয়াই দিছিল বুলি এটা কথা স্পষ্টকৈ প্ৰকাশ কৰিছে আৰু লগতে তেওঁ কৈছে যে এই যি হত্যাকাণ্ডৰ লগত যিহেতু পূৰ্বৰ পৰা কোৱা আছে যে তেওঁলোকৰ পিতৃ মাতৃ জড়িত ভগ্নী জড়িত কিন্তু এই হত্যাকাণ্ডৰ লগত কোনো ব্যক্তি বা তেওঁলোকৰ ঘৰৰ কোনো লোক জড়িত হোৱা নাই বুলি কৈছে আৰু কেৱল এই হত্যাকাণ্ডৰ ব্লু প্ৰিণ্ট সৌৰভ গোৱেংকা ৰচনা কৰিছে বুলি এটা কথা স্পষ্টকৈ প্ৰকাশ কৰিছে আৰু আচলতে চাব যায় যে এই যি ঘটনাৰ এই ঘটনাটি তদন্ত ক্ষীপ্ৰগতিত আগবাঢ়িছে লগতে এভিডেন্স বা যিটো এভিডেন্স যিবোৰ এভিডেন্স আছিলে বা যিবোৰ সাক্ষ্যৰ বাবে যিবোৰ প্ৰয়োজন হৈছিলে সেই সকলোবোৰ লাভ কৰিছে বিশেষকৈ কালি যিটো পিষ্টল লাভ কৰিবলৈ সক্ষম হৈছিল মাজাৰ ৰোডত আৰু আজি যিহেতু যি মানিক নগৰ বাহিনী নৈ আছে সেই বাহিনী নৈত ইতিমধ্যে মোবাইলটো জব্দ কৰিছিল এই মোবাইল ফোনটো আচলতে গীতাশ্ৰীয়ে ব্যৱহাৰ কৰিছিল দ্বিতীয়টো মোবাইল ফোন হিচাপে আৰু প্ৰথমটো মোবাইল ফোনত যিহেতু অঞ্জননাথৰ লগত কথা পাতিছিল আৰু সেইদিনা যিদিনাখন হত্যাকাণ্ড সংঘটিত হৈছিল সেই হত্যাকাণ্ডৰ দিনাখন সৌৰভ গোৱেংকাৰ লগত দ্বিতীয়টো মোবাইল ফোনত আছিল আৰু দ্বিতীয়টো মোবাইল ফোন ভগ্নীয়ে যিহেতু গীতাশ্ৰী নিৰ্দেশ মৰ্মে এই স্থানলৈ আহিছিল আৰু এই স্থানলৈ আহি সেই ফোনটো দলিয়াই থৈ গৈছিল আচলতে সেই ফোনত আচলতে কিবা নহয় কিবা যে এভিডেন্স বা কিবা প্ৰমাণ আছে সেয়া আচলতে নুই কৰিব নোৱাৰি তাৰ বাবে হয়তো গীতাশ্ৰীয়ে নিৰ্দেশ দিছিল যে ভগ্নীক এই স্থানত পেলাই থ'বলৈ কিন্তু আৰক্ষীয়ে সকলোবোৰ পুংখানুপুংখৰে চাব যিটো মোবাইল ফোনটো জব্দ কৰিছে তেওঁলোকৰ মূল টাৰ্গেট আছিল যে ছদিনৰ আৰক্ষীয়ে জিম্মাত লোৱা হ'ব তাৰপিছতেই প্ৰথমতে গানটো অৰ্থাৎ যিটো ব্যৱহাৰ কৰিছিলে যিটো হত্যাকাণ্ডৰ সময়ত যিটো পিষ্টল ব্যৱহাৰ কৰিছিলে সেই পিষ্টলটো উদ্ধাৰ কৰা আৰু দ্বিতীয়টো তেওঁলোকে চাইছিল যে কেনেদৰে মোবাইলটো উদ্ধাৰ কৰিবলৈ সক্ষম হয় সেই মোবাইলটো ইতিমধ্যে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে কিন্তু সেই মোবাইলটো চিম কাৰ্ডটো আছেনে নাই এই মুহূৰ্তলৈকে কিন্তু জানিব পৰা হোৱা নাই কাৰণ কিছুমান পিছতে হয়তো আৰক্ষীয়ে চাব আৰু চোৱাৰ পিছতে জানিব পৰা যাব যে সেই মোবাইল ফোনটোত চিম কাৰ্ডটো আছে নে চিম কাৰ্ডটো এই স্থানতে পেলাই থৈ গৈছে সেয়া আছিল তেওঁলোকৰ পৰিকল্পনা যিহেতু তেওঁলোকৰ পিতৃ মাতৃ অৰ্থাৎ গীতাশ্ৰীৰ পিতৃ মাতৃ পৰিকল্পনা আছিল যে কেনেদৰে আচলতে এই সৌৰভ গোৱেংকাৰ লগত তেওঁলোকে মিলাব পাৰে আৰু কিন্তু অঞ্জননাথৰ সৈতে বিবাহ বিচ্ছেদ কৰিব পাৰে বা বিচ্ছেদ কৰিব পাৰে এনেধৰণৰ তেওঁলোকে প্লেনিং কৰিছিল আৰু তাৰে পিছতে এক ৰূপ ধাৰণ কৰিছিল আৰু সৌৰভ গোৱেংকাৰ এটা কথা নিজে প্ৰকাশ কৰিছে যে মাতৃ নিৰ্দেশ মৰ্মে তেওঁক যিহেতু অঁতৰাৰ বাবে সকলো ধৰণৰ পৰিকল্পনা কৰা হৈছিল আৰু এই মুহূৰ্তত দেখিছে যে বশিষ্ঠ আৰক্ষী থানা সকলোবোৰ যি মোবাইলটো লাভ কৰাৰ পিছত যিবোৰ আচলতে প্ৰাথমিক কাম কাজ সেই কাম কাজ সম্পূৰ্ণ কৰিছে আৰু আজি যিহেতু নেহা সিনহাক লগত লৈ মোৰ পিছ দেখিব এই গাড়ীখনত যি নেহা সিনহা আছে নেহা সিনহাক লগত লৈ অভিযান চলিছিল ভৰলুনলৈ অনা হৈছিল আৰু নেহাই দেখুৱাই দিছিল যে আচলতে মোবাইলটো কোন স্থানত তেওঁ পেলাই থৈ গৈছিল আৰু সেই অনুসৰিয়ে আৰক্ষীয়ে অনুসন্ধান কৰিছিল বা আৰক্ষীয়ে যিহেতু অনুসন্ধানত নামি পৰিছিল মোবাইলটো বিচৰাৰ কামত নামি পৰিছিল লগতে এছ ডি আৰ বাহিনীয়েও এই ক্ষেত্ৰত সহযোগিতা লাভ কৰিছে আৰু বিশেষকৈ ক'ব বিচাৰিম যে কালি যিটো বন্দুক উদ্ধাৰ কৰাৰ সময়ত বা যিটো পিষ্টল উদ্ধাৰ কৰাৰ সময়ত যিজন ব্যক্তিয়ে পিষ্টলটো উদ্ধাৰ কৰিছিল আজি সেইজন ব্যক্তিয়ে আচলতে মোবাইলটো জব্দ কৰিবলৈ সক্ষম হয় বা 10-15 মিনিট ধৰি সময় ধৰি যিহেতু তেওঁলোকে অভিযান চলিছিল এই ভৰলু নৈত আৰু অভিযান চলাৰ পিছতে এই মোবাইলটো উদ্ধাৰ কৰিবলৈ সক্ষম হয় এই ব্যক্তিজন আছে মই তেওঁৰ সৈতে কথা পাতিম কালি আপোনাৰ পিষ্টল জব্দ কৰিবলৈ সক্ষম হ'ল আজি মোবাইল জব্দ কৰিবলৈ সক্ষম হৈছে কিমান সময় প্ৰয়োজন হৈছিল আজি 20 মিনিট টাইম লাগিছে বেছি টাইম নালাগে যোৱাকালি টাইম লাগিছে আৰু যোৱাকালি বোকাও আছিল কষ্টও আছিল আজি কষ্ট বেছি নাই মানে অলপ পানীটো অলপ বেয়া পানী এইটো চেণ্ট কৰে আপুনি পুলিচৰ লগতে কাম কৰে নেকি এনেকৈ কিবা বিচৰা কিমান দিনৰ পৰা কৰি আছে আজি 4 মাহমান হ'ল 4 মাহমান হ'ল মই এনেকৈ বিচৰা মানে ছাৰ থানাত যি কাম লাগে সেই কামেই কৰি যাওঁ চাফা চুফা কৰি ল'ব লাগে দুটাকৈ সফলতা লাভ কৰিছে আপুনি অনুভৱ কি কেনেকুৱা কি ক'ব বিচাৰিব এই ক্ষেত্ৰত আৰু ছাৰহঁতৰো ভাল লাগিছে।